প্ৰথমতে মই মাইছল বুলিছোঁ সকলোৱে মই চোতাল ব্যক্তিয়া সকলোৱে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মোৰ বন্ধু বান্ধৱী সকলোৱে মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু যি মোক মোৰ গুৰু সুভাষ দা সুভাষ দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে প্ৰথমতে মোক যিজনে মোক প্ৰথম পাঞ্জা শিকাইছিলে সেইজন মোৰ সুভাষ দা ক'বলৈ সুবিধা পাই আজি মই কথা ক'ব বিচাৰিছোঁ প্ৰথম পাঞ্জা মই একো গম পোৱা নাছিলোঁ প্ৰথম মই স্কুলত এনেই খেলিছিলোঁ তাত চেম্পিয়ন হৈছিলোঁ স্কুলত খেলি আৰু কলেজতো এনেই খেলিছিলোঁ ইণ্টাৰেষ্ট আছিল কলেজতো এনেই চেম্পিয়ন হৈছিলোঁ ক্লাছ পিছত সুভাষ দাক মই পাঞ্জাত লগ পাইছোঁ সুভাষ দাৰ পৰা গোটেইখিনি আজিলৈকে যিখিনি শিকিছোঁ চব সুভাষ দাৰ পৰাই শিকিছোঁ এতিয়া কথাটো হ'ল কি খেলুৱৈ অনুভৱ বুলি ক'ব দিছে খেলুৱৈ অনুভৱ কেনেকুৱা খেলুৱৈ অনুভৱ মই অকল পাঞ্জাই খেলা নাই মই বহুত গেম খেলিছোঁ মই আচলতে ফুটবলাৰ আছিলোঁ ফুটবল খেলিছিলোঁ মই গুৱাহাটী চাই প্ৰণৱ বজাৰত আছিলোঁ তাতো খেলিছোঁ মই ষ্টেট কম্পিটিশ্যন খেলিছোঁ প্লাছ ভলীবল খেলিছোঁ মই ভলীবল ষ্টেট খেলিছোঁ নেশ্যনেল ছিলেকশ্যন হৈছিলোঁ যাব নোৱাৰিলোঁ আৰু অন্যান্য বেলেগ গেম খেলিছোঁ বহুত এথলেটিক্স খেলিছোঁ মই লং জাম্প খেলিছিলোঁ লং জাম্পতো মই ডিষ্ট্ৰিক্ট মেডেল পাইছোঁ ষ্টেট খেলিছোঁ 100 মিটাৰ খেলিছোঁ মই ষ্টেট খেলিছোঁ 100 মিটাৰ খেলিছোঁ গোটেইখিনি খেলিছোঁ তো এতিয়া পাঞ্জাত আছোঁ কিন্তু মই যি আজিলৈকে যিমানখিনি গেম খেলিছোঁ গেমৰ ভিতৰত আমি এথলেটিক্স খেলিছোঁ ভলীবল খেলিছোঁ মই বিশেষকৈ মোৰ অনুভৱটো কৈছোঁ আজি যে সকলো গেমতে আমি মই যিখিনি পাঞ্জাত বাদে যিখিনি গেম খেলিছোঁ সেইখিনিত মই আমি চৰকাৰৰ পৰাই হওক বা ক'ৰ পৰাই হওক নাজানো কিন্তু আমি খৰচখিনি আমি পাইছিলোঁ যে অহা যোৱা খোৱা লোৱা গোটেইখিনি খৰচ পাইছিলোঁ কিন্তু এতিয়া পাঞ্জাত যিখিনি কৰিছোঁ বৰ্তমান কিহৰ অভাৱত এইটো মই নাজানো যে গভৰ্ণমেণ্টৰ অভাৱতে বা ৰিকগনাইজ নন ৰিকগনাইজ কাৰণে হওক বা কি কাৰণে মই নাজানো মোৰ অনুভৱটো কৈছোঁ এতিয়া যে কিয় আমি পাঞ্জাটো কিয় ডেভেলপ হোৱা নাই বুলি মোৰ হোৱা নাই বুলি ভাবিছোঁ আজি যিহেতু আমি ইমানখিনি গেমত মোৰ সুবিধা পাইছিলোঁ চবখিনি সুবিধা পাইছিলোঁ যে পাঞ্জা খেলিছোঁ পাঞ্জা ইণ্টাৰেষ্ট আছে তেনেকৈ আমি কৈছোঁ যে পাঞ্জাত কিয় মোৰ কুৱেশ্যন মোৰ কুৱেশ্যন হৈছে যে পাঞ্জাত কিয় আমি সুবিধা পোৱা নাই নিজে নিজৰ খৰচত যাব লাগে নিজৰ খৰচত আহিব লাগে এইখিনি আমি কিয় সুবিধা পোৱা নাই এইখিনি পাব লাগে মই ভাবিছোঁ পাব লাগে আৰু সকলো প্লেয়াৰে আলোচনা কৰে যে আমি খৰচখিনি নাপাওঁ কিন্তু মই এজন কৈছোঁ যে মই অনুভৱ বুলি কৰাৰ কাৰণে কৈছোঁ যে মোৰ ভুলো হ'ব পাৰে সেইটো মই নাজানো ঠিক আছে ধন্যবাদ মই এইখিনিয়ে ক'ব লগা মোৰ এইখিনিয়ে থেংক ইউ তেওঁৰ অনুভৱটো ক'লে এতিয়া কথাটো হ'ল কি তাৰ উত্তৰটো মই দিব ওলাইছোঁ যে যিবিলাক গেম মিনিষ্ট্ৰি অফ স্পৰ্টছ ৰিকগনাইজ গেম বা ৰিকগনাইজ টু অলিম্পিক এই গেমবিলাকত চব চৰকাৰৰ দায়িত্ব প্লেয়াৰ নিয়া অফিচিয়েল নিয়া খোৱা বোৱা থকা সি নৰ্থ ইষ্টৰ ভিতৰতে হওক অসমৰ ভিতৰতে হওক বা ভাৰতবৰ্ষৰ ভিতৰতে হওক উইথিন ইণ্ডিয়া বা আউট অফ ইণ্ডিয়া মানে গতিকে ইণ্টাৰনেশ্যনেল লেভেলত বা নেশ্যনেল লেভেলত য'তে যাওঁ সেইটো চৰকাৰে হ'ব চৰকাৰক এপ্লাই কৰে ফাণ্ড দিয়ে কিন্তু নন ৰিকগনাইজ গেমবিলাক বডি বিল্ডিং হওক পাৱাৰ লিফ্টিং হওক ষ্টাইল লিফ্টিং হওক আৰ্ম ৰেচিং হওক এইবিলাক চৰকাৰে সহায় যিবিলাক অৰ্গেনাইজাৰ হয় প্ৰেচিডেণ্ট ছেক্ৰেটাৰী অৰ্গেনাইজিং কমিটি চেষ্টা কৰে চৰকাৰৰ লগতো চেষ্টা কৰে কিবা এটা ফাণ্ড পাবলৈ বা কৰ্পৰেট অফিচ বা এনেকুৱা কিছুমান কোম্পানী যোগাযোগ কৰে যদি ৰেছপন্স নাপায় কি কৰিব তেতিয়া নিজৰ পকেটৰ পইচা খৰচ কৰি প্লেয়াৰবিলাক লৈ যাবলৈ বাধ্য এই যে শ্বাৰ্টটো যে আমাৰ ৰেফাৰী শ্বাৰ্টটো মনোজ মই কিমান জেগা গ'লো মনোজ মই এই শ্বাৰ্টটো পাবৰ কাৰণে মই গুৱাহাটী চেণ্ট্ৰেল পাঁচবাৰ গৈছোঁ চন্দনে দেখিলে গম পাব
পাঁচবার চারিবার গলো মই রিলায়েন্স টেন্স দুইটা কোম্পানি দিম বলে কলে তিনদিনের আগত কলে যে আমি নয় এপ্রুভ মানে এটা আমি একটা উপাকাঙ্ক্ষীর লগত মূল যে মানে 5,000 টাকা আনি 22,000 কিমান টাকা টোটেল বাকি খিনি পয়সা কোনে দিব লগা হল মই দিব লগা গতি সেইবিলাক কথা গতি যদি প্লেয়ারবিলাক আমিও ইমান খেলিলো এল পি স্কুলত কোনোবা এল পি স্কুলত দিয়ে কোনোবা ক্লাবত মাটিত পৰি থাকো এই বস্তা দিয়ে বস্তা বস্তাত পৰি আমি টুপনি নেযায় খেল খেলো তেনেকৈ খেলিছোঁ কিন্তু আমি পাৰিলে সব ফেচিলিটি দিবলৈ আমাৰ মন যায় প্লেয়াৰ কিন্তু যদি আমি নাপাওঁ কি কৰিম এনেকুৱা চিটুৱেশ্যন হয় বানপানী হয় যোৱাবাৰ দুবাৰ বানপানী হৈছে দুবাৰ দুবাৰ অসমত দুবাৰ বানপানী হৈছে এতিয়া আকৌ বানপানী হৈছে মানে প্লেয়াৰবিলাকক খেলিবলৈ পইচা দিব কোম্পানীবিলাকে বা হেৰিবিলাকে চৰকাৰে বানপানীত মানুহ মৰি আছে আৰু তোমালোকে প্লেয়াৰ কাৰণে পইচা বিচাৰি আছে বহুত কথা আছে সংঘাত আছে গতিকে এই কথাখিনি মই জনালোঁ আমি চেষ্টা কৰিলোঁ যেতিয়া ভাল সুবিধা পাওঁ আৰু মই এটা সময়ত যিটো কেৰেলালৈ অহা যোৱা ট্ৰেইনৰ ফেয়াৰ দিছিলোঁ তাৰপিছত মধ্যপ্ৰদেশত অহা যোৱা ফেয়াৰ দিছিলোঁ চবেই জানিছে চবেই জানে ইয়াত প্লেয়াৰবিলাক আছে যেতিয়া সুবিধা পাম